Left gulle chila apna town humai jab aur right gulle ami yahan pe loha hua bike to I want in this love to survive now when I look in your Hello guys, welcome to my YouTube channel. Aru aji eta notun video lo ahi asu apnalokar majot. Aru aji etia ma goi asu bike kini bole. Aru hotare ki hor karone bike kina decision to lua hol aru ki goi asu ki bike lobo goi asu apnalokar video sai thik bari janibo karone. Aru moi eta goi asu silapathare ji bajaj jila ase bajaj jilat already bike or gute khini kam kora hoy ase side di ase kun kon lom ki lom. Aru apnalokar video sai thikibo janibo karone. Aru bolok tite hole video to arambho koru. আৰু এতিয়া ঘৰৰ পৰা ওলাই আহিলো ঘৰ ৰাস্তা পাৰ হৈ গৈ আছো বাইক কিনিবৰ কাৰণে আৰু আপোনালোকে চাই থাকিব কি বাইক কিনিব লৈ আছো আপোনালোকে একেবাৰে ডিলাৰত দেখাম কি বাইক কিনিব লৈছো এতিয়া নকও নামটো আৰু থাম্বনেইল লিখি এতিয়া লাগে ইতিমধ্যে আপোনালোকে গম পালে চাগে কিন্তু একেবাৰে ডিলাৰত আপোনালোকে চাব বাইকখন আৰু বাইকখনৰ কালাৰটো ব্লেক কালাৰ হয় এটা আপোনালোকে এতিয়া কৈ দিছো ৰাস্তা পাই গ'লো এতিয়া ইয়াৰ পৰা ষ্টেট পোনে পোনে গৈ থাকিলোঁ আমি পাই যাম চিলাপথাৰ যিটো মেইন ৰোড আৰু মেইন ৰোডৰ পৰা আপোনাৰ আছে ৰাইট চাইডে গ'লে আমি পাই যাম কোন চিলাপথাৰ মডেল হস্পিটেল আৰু ইয়াৰ পৰা লেফ্ট গ'লে চিলাপথাৰ টাউন সোমাই যাব আৰু ৰাইট গ'লে আমি পাই যাম বাজাজ জিলাৰ চিলাপথাৰ বাজাজ জিলাৰ আৰু চিলাপথাৰৰ পৰা কিনিব অহা কাৰণ এটা আছে আপোনালোকৰ সেইটো মই পিছত কৈ আছোঁ কি কাৰণে চিলাপথাৰ পৰা লৈ আছোঁ চিলাপথাৰ টাউন চাওক ডিলাৰ পালোহে লেফ্ট চাইডে ইয়াতে এইফালে গ'লে আমি পাই যাম ডিলাৰ এইখনে ইয়াৰ পৰা লোৱা হ'ব বাইকটো আৰু ইয়াত পাই গ'লি বাজাজ জিলাৰ আৰু বাইকখনে চিলাপথাৰ পৰা লোৱা কাৰণটো হ'ল যে চিলা আমি চালোঁ ধেমাজি গোগামুখ ডিব্ৰুগড় গোটেইখিনি খবৰ কৰিলোঁ কিন্তু চবতকৈ কম দামত আমি চিলাপথাৰতে পালোঁ আৰু চিলাপথাৰতকৈ বাকীবিলাকত প্ৰায় 4-5 হাজাৰ টকা দাম বেছি গ'লে এতিয়া অলপ ডিছকাশ্যন কৰি থকা হৈছে বাইকখনৰ বিষয়ে আৰু এই কথা পাতি থকাৰ মাজতে চাহ একাপ একাপ খাব দিলে ডিলাৰৰ ফালৰ পৰা চাহ একাপ খাই লওঁ আৰু এইবিলাক পালচাৰ বাইক চাই লওক আৰু এতিয়া পইচা পেমেণ্টটো কৰি দিয়া হ'ল হিচাপ কৰি আছে আৰু এতিয়া বাইকখন ধুই মেলি আনি দিলে আৰু ডিলাৰৰ পৰা বাহিৰলৈ লৈ আনিলোঁ আৰু এতিয়া বাইকত তেল একদম কম আছিলে সেইটো কাৰণে তেল ভৰাবলৈ বুলি এতিয়া গৈ আছোঁ ডিপুলৈ আৰু ইয়াত ডিপুত আহি পাই গ'লোঁ ডিপুত আহি অলপ তেল ভৰাই লওঁ একেবাৰে তেল খালী হৈ আছিলে আৰু আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বাইকখন কেনেকুৱা লাগিছে এতিয়া তেল ভৰাই মেলি আহি গ'লোঁ বজাৰলৈ আকৌ ডিলাৰলৈ গৈ আছোঁ ডিলাৰত আৰু দুটামান কাম কৰিব বাকী আছে এতিয়াও আৰু ইয়াতে মিঠাই দুটামান লৈ লৈছোঁ নতুন বাইক লোৱাৰ কাৰণে আকৌ ডিলাৰ আহি পাই গ'লোঁ এতিয়াও ডকুমেণ্টছৰ কিছুমান কাম কৰি আছে কমপ্লিট হোৱা নাই কাম কৰি এতিয়াও আৰু এইখন চাওক বাইকখন কেনেকুৱা লাগিছে ইয়াৰ আপোনাৰ দুটা কালাৰে আহে ব্লেক কালাৰ আহে আৰু এটা আপোনাৰ ৰেড কালাৰ আহে আৰু এতিয়া আপোনালোকক মেইন কথাটো কৈ দিছোঁ মেইন কথাটো হ'ল যে বাইকখন এখন মোৰ ভিনদেউৱে লৈছে মই লোৱা নাই
আৰু আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ভিনদৰ কাৰণে হয় বাইকখন। আৰু যদি ভিডিঅ' চাই ভাল পাওঁ তেন্তে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাই আছে তেন্তে পেজটো ফ'ল' কৰি দিব। আজিলৈ বাই বাই।